ডিএ নিউজ প্লাসৰ হাতত এই মুহূৰ্তত আহিছে এটা গুৰুত্বপূৰ্ণ খবৰ। দিল্লীৰ গান্ধীনগৰত আজি পুৱাৰ ভাগত এটা ভয়াৱহ অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছে। গান্ধীনগৰৰ ঘগুপুৰা পাৰ্কটোত থকা এটা কাপোৰৰ ফেক্টৰীত এই ভয়াৱহ অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হয়। এতিয়ালৈকে কোনো হতাহতৰ বাতৰি পোহৰলৈ অহা নাই। কিছু ষ্টিল ফটোগ্ৰাফ আচলতে আমাৰ হাতত আহিছে, সেই দৃশ্য দেখুৱাই আছোঁ। এয়া দিল্লীৰ গান্ধীনগৰৰ এটা ভয়াৱহ অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হোৱাৰ কিছু দৃশ্যাংশ। গান্ধীনগৰৰ ৰঘুপুৰা পাৰ্কটোত থকা এটা কাপোৰৰ ফেক্টৰীত ভয়াৱহ অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হয় আৰু ফেক্টৰীটোৰ ভিতৰত থকা যিসমূহ আচবাব পত্ৰ আছিল, কাপোৰ আছিল, সকলো জ্বলি ভস্মীভূত হৈছে, লক্ষাধিক টকাৰ সম্পত্তি বিনষ্ট হৈছে। কেনেকৈ এই জুইৰ সূত্ৰপাত হৈছিল সেয়া বৰ্তমানো স্পষ্ট হোৱা নাই। সমগ্ৰ ঘটনাক লৈ যথেষ্ট চাঞ্চল্যৰ সৃষ্টি হৈছে, ৰহস্যৰ সৃষ্টি হৈছে আৰু ৰহস্য উদঘাটনৰ বাবে স্থানীয় লোকসকলৰ লগতে আৰক্ষীয়ে তদন্ত ইতিমধ্যে আৰম্ভ কৰিছে।